এস পি বাবে কিয় এরে যোৱা নাই, মই এইটো সুধিছিলোঁ তেখেতক, আভা যদি কিয় এৰে যোৱা নাই তাক কিয় এৰে যোৱা নাই, কিয় মুখৰ পৰা কিয় বাইক ল'ব পৰা নাই এতিয়ালৈকে লীনা দলৰ? লীনা দলে ভগৱান নেকি? লীনা দলৰ মুখৰ পৰা কিয় বাইক ল'ব পৰা নাই কোনেও এতিয়া? লীনা দলে এৰে চোৱা নাই আৰু লীনা দলৰ বাইক নাই কিয়? মোৰ যিখিনি পইচা পাতি মই বাৰে বাৰে ভৰিয়াতে ধৰি গৈছোঁ, অ' মেম মোৰ জোনমণি ক'ত, অ' মেম মোৰ জোনমণি ক'ত? তেতিয়া তেওঁলোকে কৈছে জোনমণিৰ কেছ ৰেজিষ্টাৰ হৈছে, ৰেজিষ্টাৰ হ'লেতো লগ এৰেষ্ট কৰিব, কিন্তু মই ডেড বডি দেখা পাব নালাগে ন। পইচাটো তেওঁলোকে নাই, একো কোৱা নাই, তেওঁলোকে লৈ গৈছে মোৰ পইচা, ছোৱালীৰ পইচা। মোৰ পইচা 1,30,000 আছিল আৰু ছোৱালীৰ পইচা মোটামুটি খুচুৰাই মুচুৰাই 30,000, 3 লাখমান আছিলে, 3 লাখমান আছিলে আৰু মোৰ 1,30,000 আছিলে। চব পইচা থুপুৰাই মেলি লৈ গৈছে। বিচাৰ হ'ব লাগে, ন্যায় পাব লাগে, দুখীয়া শাস্তি পাব লাগে, তেওঁলোকো এইখিনি কৈ পঠাইছোঁ। মুখ্যমন্ত্ৰী ডাঙৰীয়াক মই কৈছোঁ, কৈয়ে আছোঁ, তেওঁতো আৰু একো উত্তৰ পোৱাই নাই মই তেখেতৰ পৰা। কৈছোঁ মোৰ ছোৱালী যদি তদন্ত কৰক ভাল কৰি, ন্যায় বিচাৰ হওক, দুখীয়া শাস্তি পাক, আৰু মোৰ যিখিনি টকা পইচা আছিলে মোৰ এই সমাজৰ মানুহেও ক'ব মই কি কৰি খাম, কি কৰিছিলোঁ, জোনমণি কেনেকুৱা ছোৱালী আছিলে আৰু কেনেকুৱা ছোৱালী, ৰাইজে ক'ব, মই একো নকওঁ, মই নিজে একো চাপৰ্ট নিদিওঁ, ৰাইজে চাপৰ্ট দিব। মুখ্যমন্ত্ৰী মহোদয় আপুনি সেইটো লক্ষ্য কৰি মোৰ ল'ৰাটো আৰু মোৰ মুখখন চাই, মোৰ ছোৱালীজনীৰ মুখখন চাই আপোনাৰ ওপৰত চব দায়িত্ব দিছোঁ। এয়া মোৰ পৰা লৈছে ছোৱালীজনী কেতিয়া ওলাই গৈছিল, কাৰ লগত ওলাই গৈছিল, কিয় মাতিছিলে এছ পি মেমে, মই কিয় মাতিছে এইটোতো গম নাপাওঁ, কিন্তু এছ পি মেমে মাতিছিলে। এন বি নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।